মাননীয় মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত দুহেজাৰ পঁচিছ বৰ্ষৰ প্ৰথমখন অসম কেবিনেট বৈঠক পহিলা জানুৱাৰীত অনুষ্ঠিত হয় নৱবৰ্ষৰ প্ৰথমটি দিনত ৰাজ্যবাসীৰ সামগ্ৰিক উন্নয়ন আৰু বিকাশৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয় এই সিদ্ধান্তসমূহ এনেধৰণৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ ৰাজ্যিক কৰ্মচাৰীৰ মাজত সুশৃংখলিত পাৰস্পৰিক বদলীকৰণ প্ৰক্ৰিয়াৰ বাবে স্বাগত সতীৰ্থ প'ৰ্টেলৰ জৰিয়তে সম্পাদন কৰাত অনুমোদন জনোৱা হয় গ্ৰাম্য যাতায়াত আৰু আন্তঃগাঁথনিৰ বিকাশৰ লক্ষ্যৰে দুশ দহ দশমিক আঠ কোটি টকা ব্যয় সাপেক্ষে বাৰখন জিলাৰ লোকক লাভাম্বিত কৰি এশ চাৰিটা প্ৰকল্পত অনুমোদন জনোৱা হয় বিশুদ্ধ খোৱাপানী সুনিশ্চিত কৰাৰ হেতু নগৰ আন্তঃগাঁথনি উন্নয়ন পুঁজিৰ অধীনত শিৱসাগৰ ডিব্ৰুগড় তেজপুৰ উত্তৰ লখিমপুৰক সামৰি চাৰিখন চহৰত পানী যোগান প্ৰকল্প সম্পাদনৰ বাবে দুশ সাত দশমিক ন দুই কোটি টকাৰ অনুমোদন জনোৱা হয় জন্ম আৰু মৃত্যুৰ পঞ্জীয়ন প্ৰক্ৰিয়া সুশৃংখল আৰু নাগৰিক অনুকূল কৰি তুলিবলৈ অসম জন্ম আৰু মৃত্যু পঞ্জীয়ন সংশোধনী বিধি দুহেজাৰ চৌব্বিছত অনুমোদন জনোৱা হয়